লক্ষীমপুৰত এতিয়াৰে পৰা চলিব একশ্যন, কিয়নো লক্ষীমপুৰত ভৰি দিয়ে হুংকাৰ দিছে আনন্দ মিশ্ৰই। এয়া একশ্যনৰ সময় বুলি অপৰাধীক সকিয়নি দিছে আনন্দ মিশ্ৰ। আমি জনাইছোঁ দৰ্শকসকলক ইটছ টাইম ফৰ একশ্যন বুলি উল্লেখ কৰিছে আনন্দ মিশ্ৰয়ে। লক্ষীমপুৰত হ'ব নোৱাৰিব আৰু কোনো অনৈতিক কাম কাজ। ইতিমধ্যে লক্ষীমপুৰত আৰক্ষী অধীক্ষকসকলক নিযুক্তি দিছে আনন্দ মিশ্ৰ। যিহেতু জোনমণি ৰাভাৰ মৃত্যুৰ পিছতেই কেইবাগৰাকীও আৰক্ষী অধীক্ষকক বদলি কৰিব পৰা হৈছে আৰু ঠিক সেইদৰে লক্ষীমপুৰত এতিয়া নিযুক্তি দিয়া হৈছে আনন্দ মিশ্ৰক। আৰু লক্ষীমপুৰ আনন্দ মিশ্ৰক লাভ কৰি সকলোৱে আনন্দত উৎফুল্লিত হৈ পৰিছে আৰু প্ৰতিকৃতিয়ে কৈছে যে টাইগাৰ ইজ বেক। এতিয়াৰে পৰা লক্ষীমপুৰত চলিব একশ্যন, এই কথা উল্লেখ কৰিছে, ইটছ টাইম ফৰ একশ্যন বুলি উল্লেখ কৰিছে আনন্দ মিশ্ৰই। আৰু আজি আনন্দ মিশ্ৰই লক্ষীমপুৰত ভৰি দিয়ে হুংকাৰ দিছে অপৰাধীক। এতিয়া কেৱল একশ্যনৰ সময় বুলি উল্লেখ কৰিছে আৰু অপৰাধীক সকিয়নি দিছে আনন্দ মিশ্ৰ। জনাই আছোঁ দৰ্শকসকলক, লক্ষীমপুৰত আজি ভৰি দিলে আনন্দ মিশ্ৰ আৰু ভৰি দিয়ে হুংকাৰ দিছে প্ৰত্যেকগৰাকী অপৰাধীক যে আজিৰে পৰা মিছন আৰম্ভ হ'ব, এতিয়াৰে পৰা চলিব একশ্যন, ইটছ টাইম ফৰ একশ্যন বুলি উল্লেখ কৰিছে আনন্দ মিশ্ৰ। আৰু লক্ষীমপুৰত এতিয়াৰে পৰা অৰ্থাৎ আজিৰে পৰা এই মুহূৰ্তৰ পৰাই হ'ব নোৱাৰিব কোনো অনৈতিক কাম, এই কথা উল্লেখ কৰিছে আনন্দ মিশ্ৰই। টাইগাৰ ইজ বেক বুলি কৈ আছে প্ৰত্যেকগৰাকী লোকে, প্ৰত্যেকগৰাকী লোকে কৈ আছে যে ৰিয়েল লাইফৰ সিংহম আহি আছে আচলতে। কিয়নো যি লক্ষীমপুৰত বিনিযুক্তিকৰণ কৰা হৈছে আনন্দ মিশ্ৰক, আৰু আনন্দ মিশ্ৰক নিযুক্তি দিয়াৰ পাছতে এতিয়া নকল সোণ, নকল ব্যৱসায়, জাল নোট আদিৰ সন্দৰ্ভত অভিযান চলাব আনন্দ মিশ্ৰ। আৰু প্ৰত্যেকগৰাকী অপৰাধীক দোষী সাব্যস্ত কৰিব আনন্দ মিশ্ৰই। কেৱল এতিয়া একশ্যন সময় বুলি, একশ্যন চলিব একশ্যন বুলি উল্লেখ কৰিছে আনন্দ মিশ্ৰই। চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? বিউটিচিয়ান, মেকআপ, হেয়াৰ ড্ৰেছিং আদি যিকোনো কোৰ্চৰ বাবে আপুনি ল'ব পাৰিব প্ৰশিক্ষণ। আজি ভিজিট কৰক এলড্ৰিম একাডেমী, ৰশিপ্ৰিয়া প্লাজা, ফাৰ্ষ্ট ফ্ল'ৰ, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810228। লগতে যোগাযোগ কৰক 6901216।